Hi guys, jo kali moi eta video banaisilo mane ponki hondi koi ketiao nyai na pailo kote akham aro ki thikkar diso ei kotha to pray fully laser lagise kio janene ponki hondi kore gore ki phonti ese class 10 ot bortan bore logote deuta kase aro ma kase deuta karo phoniye ke namrup aro ki thana loi goi ezahar dibole goisil kintu hei ezahar khon second si bikhoya jone hei phoniye ko hei class 10 ot pori thoka phoniye ko Hey, police officer, jone mukhera koi sir, phoniya ko likhi bolay dice. Abo hai khod deuta ko tolo, ezarhon tolo deuta sign mari, hey ezarhon dakil korai dice. Hey, bikaro te hey dukhajjo kori banwari hey police officer or bikaro hibo hagor bakiye atasur netritot hibo hagor dimo thantis nong rastra khai potot protibat kori bolay olai ahi. Aro hey protibadot kolleje amak নিয়াই লাগে কারণ পুলিশে পয়সা হাইছে পয়সা মানে কি কোনে দিছে ডাইরেক্ট কথা ভাই আগা আগি কথা কাই কি কৰিছে মই এই আৰু ভিডিওটো বনোৱাৰ উদ্দেশ্য হৈছে মই যে কৈছিল মানে পয়সা দিছে কিবা দিছে এই কথাটো ফিক্স আজি কালে পয়সা দিবই কারণ হারবা লাগিলে তো পয়সা দিবই আৰু হেই বাগে পয়সা দিছে এই বাগে কাৰ এজাহাৰ কাই লেখছি হিসাব নে এই ঘটনাটো আহি পৰিছে আজিকালি অসমখনত কি হৈছে জানেনে আপোনাৰ যদি পয়সা আছে আপুনি ৰেপ কৰিব পাৰে আপুনি মাৰদাৰ কৰিব পাৰে আপোনাৰ একো ভয় নাই কাৰণ কিয় জানেনে জন্মনি ৰাভা আৰু এইভাগে পংখী হন্দি কৈ জন্মনি ৰাভা কি কৰিছিল ইমান কেচ গল কিমান প্ৰতিবাদ গল কিমান কি বন্ধ দিলে তথাপিতো জন্মনি ৰাভাৰ মৃত্যুৰ ৰহস্য ফাদিল কৰিব নোৱাৰিলে অসম আৰক্ষীয়ে এইবাৰ লাগিছে পংখী সন্দিকৰ পৰিয়াললৈ পইচা খাইছে অসম আৰক্ষীৰ কি এছ আই সকলে দৰমহা নাপায় নেকি চৰকাৰৰ ফালৰ পৰা দৰমহা নাপায় নেকি ভিক্ষাৰে নেকি দৌন বেলেগৰ পইচা খাইছে কেছ এটা তল ফেলবা খুজি থকা আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মই এটা কথা ক'বলৈ বিচাৰিছোঁ আপুনি মিটিংবোৰত বা ডাঙৰ ডাঙৰ লেকচাৰ মাৰে বোলে মহিলাৰ কাৰণে এইবোৰ দিছোঁ মহিলাৰ কাৰণে সেইবোৰ দিছোঁ মহিলাৰ আইন ডাঙৰ মই ক'লোঁ খেন্তা মহিলা আপুনি কি সুৰক্ষা দিছে কি সুৰক্ষা দিছে আপুনি যিকোনো মহিলাৰ ওপৰত যিকোনো হোৱা কেছ এটা আজিলৈকে ভালদৰে সফল কৰিব নোৱাৰিলে জন্মৰি ৰাভাৰ কেছটোতো গ'ল গ'লেই মাকে কিমান দুখ কষ্টৰে অকলে এতিয়া বৰ্তমান জীৱন যাপন কৰি আছে আৰু সেই আৰু এইভাগে আহিল পংখী সন্দিকৰ পৰিয়াললৈ এইভাগে আজি প্ৰতিবাদ কৰিবলৈ ওলাইছে কাইলৈ প্ৰতিবাদ কৰিছে অকালি চব সমাপ্ত হৈ যাব কি কৰিছে অসমৰ মুখ্যমন্ত্ৰীয়ে এই বিষয়ত মাত মাতিব লাগে জন্মনি ৰাভাৰ কেছটোতো মুখ্যমন্ত্ৰী ডাঙৰীয়াই মাত মতা নেদেখিল নেদেখিলেও আৰু এইভাগে আহিছে এইটো মানে অসমত এইটোৱে নেকি পইচা থাকিলে পচব ৰেপ কৰি দিব পইচা থাকিলে মহিলাক অত্যাচাৰ কৰিব পইচা থাকিলে মহিলাক মাৰদাৰ কৰি দিব এইটোৱে নেকি অসমত এখন আইন আনক ইমান যদি দম আছে অসম চৰকাৰৰ এখন আইন আনক আইনখন এনেকুৱা কৰক যদি কোনোবাই ৰেপ কৰে তাৰ লিংগ কাটি দিয়ক আৰু যদি কোনোবাই মাৰদাৰ কৰে তাক ফাঁচি দিয়ক এনেকুৱা এখন আইন আনিব লাগে বুলি মই ভাবোঁ কাৰণ আজি এজনী পংখী সন্দিকৈৰ মৃত্যু হৈছে কাইলৈ দহজনী পংখী সন্দিকৈৰ মৃত্যু হ'ব তেতিয়া কি কৰিব কি ঘেন্তা কৰিব বুলি ক'লোঁ মই জন্মনি ৰাভাৰ মৃত্যুৰ কেছটো পূৰা তল পৰি গ'ল এইভাগে আহিল পংখী সন্দিকৈ তাৰে পিছত আৰু বা কি আহে কি কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই বৰ কয় বেটি বচাওঁ বেটি পঢ়াওঁ বেটিটো পঢ়ালে বেটি বচাব নোৱাৰিলে বেটি বচাবলৈয়ে শিকক আৰু আপুনি যিকোনো কথাতে নহওক মাত মাতিব লাগে আচলতে এই কথাবিলাকত মাত মাতিব লাগে কাৰণ এজনী দুখীয়া ঘৰৰ ঘৰৰ ছোৱালীয়ে ন্যায় পাব লাগে এনেদৰে মাৰদাৰ কৰাৰ পিছত সেই দুখীয়াই ওলাই আহিব এইটোৱে বুজাব খুজিছে নেকি অসমত মানে পইচা থাকিলে যি যিকোনো কাম কৰিব পাৰি এই কামটো নহ'ব মই এইটো আহ্বান কৰিছোঁ যে অসমত যিমান দল সংগঠন আছে চব ওলাই আহক অসম বন্ধ ঘোষণা কৰি দিওঁ তাৰপিছত যি হৈ যাব কাৰণ আজিকালি এইটো নচলে আৰু পুলিচ অফিচাৰজনে কি আপোন কি পইচা চাইছে নাপাওঁ নেকি চৰকাৰৰ ফালৰ পৰা পইচা খাই যিকোনো কেছ এটা তল ফেলাব বিচাৰে যেতিয়া নিজৰ যিয়ে যিয়েৰ ওপৰত এই বস্তুটো যেতিয়া চলি যাব তেতিয়াই গম পাবি হে তেতিয়াই গম পাবি দুখ কি বস্তু কষ্ট কি বস্তু অসম আৰক্ষীক ঠিকাৰ দিয়াৰ কাৰণটো কি জানেনে মোৰ লগত হোৱা এটা ঘটনা কম আজি মোৰ ঘৰ হৈছে চিনাদিত আৰু আমাৰ থানা পৰে সৰ্থেবাৰী আৰু জিলা পৰে বৰপেটা আমাৰ ঘৰতে এটা কেছ লাগিছিল বাইদেউ ওপৰত বাইদেউ মোৰ এজনী বাইদেউ আছে বাইদেউৰ ওপৰত কেছ এটা লাগিছিল তাৰপিছত মানে কিবা চাৰ্টিফিকেটৰ ওপৰত কিবা ল'ৰা এজনে চাৰ্টিফিকেট কাটি আনিছিল এই বিষয়ে তাৰপিছত মই গৈছিলোঁ চাৰ্টিফিকেটখন আনিবলৈ থানালৈ থানালৈ গৈ মই ছেকেণ্ড
অসিজনৰ অসৰলৈ গৈছিলোঁ, মানে ফাৰ্ষ্ট প্ৰথম অসিজন নাছিল। গৈ মই কৈছিলোঁ, ছাৰ মোক চাৰ্টিফিকেটখন লাগিছিল, মই টেবুলত হাতখন দিছিলোঁ। মোক কৈছে, টেবুলত হাত কিয় দিছা, তোৰ শিষ্টাচাৰ নাই নেকি? টেবুলত হাতখন দিলে কিবা শিষ্টাচাৰ লাগে, কৰি মানে ছাৰ মোক চাৰ্টিফিকেটখন লাগিছিল। মই কিয় ক'লোঁ, মোক তাৰপিছত একো কথা নাই বাৰ্তা নাই, মোক খেদিছে, খেদি এনেদৰে এনেদৰে চলাত ধৰি মোক থানাৰ ভিতৰত সোমোৱাই দিলে। তাৰপিছত ফাৰ্ষ্ট অচিজনক মানে লগাই দিলে আৰু, মোৰ বিষয়ে লগাই দি উঠি মোক মাৰি খোৱালে, মানে চৰালে, কিবা কৰিলে। এইয়ে নেকি অসম পুলিচৰ পাৱাৰ, থু কেলা বুলি কওঁ তহঁতক, কাৰণ এজন একো দোষ নথকা, একোৱে দোষ নথকা ল'ৰা এজনক বিনা দোষত বিনা কাৰণত জেলৰ ভিতৰত সোমাই দিলে। কাৰণ কিয় জানেনে, সিহঁতৰ পইচা খাইছিল, মানে ল'ৰাজনৰ পইচা খাইছিল, সেইকাৰণে মোক এনে যি বিনা কাৰণত নি জেলত সোমাই দিলে। এয়েই নেকি পাৱাৰ, হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অসম আৰক্ষীক এইবোৰ পাৱাৰে দি থৈ পুহি আছে নেকি, এইবোৰ পাৱাৰ দি থৈ পুহি আছে কি ক'ম আৰু। সেইকাৰণে মোৰ অসম পুলিচৰ ওপৰত 0% বিশ্বাস নাই, 0%। মোৰ আজিৰ ভিডিঅ'টো এইখিনি আছিল, মানে মনৰ কথাখিনি ক'বলৈ মই বেছিভাগ ভিডিঅ' বনাবলৈ আহোঁ আৰু মুকলি ঠাইলৈ আহোঁ। তেন্তে আজিলৈ বাই বাই। যদি ভিডিঅ'টো ভাল লাগিছে এটা সুন্দৰ চাই কমেণ্ট কৰি দিব, আপোনাৰ মতামতটোৰ ওপৰত এটা সুন্দৰ চাই কমেণ্ট কৰি দিব, আৰু পাৰিলে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। তেন্তে আজিলৈ বাই বাই, জয় আই অসম।